जेतियार परा मय एनेकवा भिडिओ दि आरम्भ करिसु एनेकवा नहय माने एनेकवा हे जेतियार परा मय एनेकवा भिडिओ दि आरम्भ करिसु तेतियार परा मुख बहुते खुदि आसे जे केनेके मय भिडिओ बेकग्राउन्ड चेन्ज करू तो मय भाबिले इयार उपरत भिडिओ एटा बनाय देउ जाते अति सहजत आपनालोके भिडिओर बेकग्राउन्ड चेन्ज करिब पारे ग्रीन स्क्रीनर जुरियते बिटा एपत और आपनालोके तो जाने मय नलेजेबल आर एडुकेशनल भिडिओ बनाओ तो मय भाबिले एटा एटा नलेजेबल भिडिओ हबो तो बनाय देउ आरो तो हेलो फ्रेंड्स वेलकम बैक टू माय यूट्यूब चैनल अमन ट्रांसफॉर्मर मोर नाम है अमन तो बोलो आज वीडियो तो आमी मोर मोबाइल स्क्रीनर पर आरंभ करू तो सबर आगत जाबो लागिबो प्ले स्टोर आरो प्ले स्टोर गय अपलोड करिबो लागिबो डाउनलोड तो एने के जाबो प्ले स्टोर एने के मारिबो एने के सर्च करिबो भिटा बी आई टी ए भिटा आरो तार पिसत एने के नेट ऑन करिबो लागिबो मोर नेट टू ऑफ आसिले सॉरी एने के नेट ऑफ ऑफ অন করিব তারপর এনেকে ভাইব্রেশন লগাব তারপর এনেকে সার্চ করিব ভিটা তারপর এনেকে আহিব লাগিব ভিটা তারপর এনেকে আহি যাব ভিটা অল্প সময় রখি দিব কারণ নেটটো স্লো হয়ে আছে আর এনেকে মারিব ইনস্টলত আর এনেকে দেখিব 50 মিলিয়ন প্লাস ডাউনলোড এনেকে দেখিব 90 এমবি এনেকে দেখিব 4.3 রেটিং আছে ইয়ার আর কেনেকে আর এনেকে নোটিফিকেশন আহিলে আপুনি এনেকে ক্লিয়ার অলত মারি পেলাই এটা আঁতরাই দিব আর এনেকে হয়ে থাকিব ডাউনলোড আর অতি সোনকালে হয়ে যাব ডাউনলোড আর এনেকে আপনি রখি দিব লাগিব আর ইয়ার পিছত ডাউনলোড হয়ে যাব লাগিব আর মই এটা কথা কই দিও বন্ধু অকল আপনি যে ব্যাকগ্রাউন্ডত যখন পর্দা ইউজ করে আছে বা গ্রিন স্ক্রিন ইউজ করে আছে সেই স্ক্রিনখন আপনার মানুষের যেটু কালার আছে মানুষের বা কাপড়ের যেটু কালার আছে সেইটা কালারের লগত মিলিব না লাগিব সম্পূর্ণ বেলেগ হব লাগিব এনেতো এক কালার তো হবই লাগিব আর আপনার মানুষের কালার পড়া সম্পূর্ণ বিপরীত হব লাগিব বেলেগ হব লাগিব তো গম পালে আর এতিয়া মোর হয়ে আছে ইনস্টলিং আর এনেকুয়া হয়ে যাব মোর ইনস্টলিং আর এনেকুয়া হয়ে আছে মোর ইনস্টলিং আর এনেকুয়া হয়ে গেল মোর ইনস্টল এতিয়া হয়ে গেল ওপেন এতিয়া আপনি এনেকে করে দিব ওপেন আর তারপর সোমাই যাব ভিটা এপত আর অতি সোনকালে আহি যাব ইয়াত করে দিব এলাও আর এতিয়া ক্লিক করব নিউ প্রজেক্টত করিল নিউ প্রজেক্টত ক্লিক ইয়ার পিছত আপনি ব্যাকগ্রাউন্ডটো ফার্স্টত সিলেক্ট করে দেব লাগিব মই ব্যাকগ্রাউন্ড কি লো ব্যাকগ্রাউন্ড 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 মই এইটো ব্যাকগ্রাউন্ড সিলেক্ট করে দিছো মই আগের ভিডিওতে এইটো ব্যাকগ্রাউন্ড হেৰি কৰিছো ইউজ কৰিছিলো ইয়াৰ পিছত অলপ দীঘল কৰি দিছো ভিডিও আপুনি ভিডিওৰ অনুসাৰে বেকগ্ৰাউণ্ডটো দীঘল কৰিব ভিডিওটো আপোনাৰ কিমান দীঘল সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব যিমান দীঘল ভিডিও আপোনাৰ বেকগ্ৰাউণ্ডটো সিমান দীঘল কৰি ল'ব মোৰ ভিডিওটো ছুটি হয় সেইকাৰণে মই অলপ ছুটি কৰি লৈছোঁ আৰু ইয়াৰ পিছত আপুনি ৰাইট ছাইডত যদি তলত চাই তেনেহ'লে দেখিব মোৰ বুলি লিখা এটা অপশ্যন আছে এই মোৰ প্লাছ চিনৰ নিচিনা আছে মোৰ লিখা ইয়াতে ক্লিক কৰি দিব ইয়াৰ পিছত লেফ্ট ছাইডত চালে দেখিব পি আই পি বুলি লিখা আছে এই পি আই পিত ক্লিক কৰি দিব ইয়াৰ পিছত যেতিয়া আপুনি ভিডিঅ'টো চিলেক্ট কৰিব যিটো ভিডিঅ'ৰ আপুনি বেকগ্ৰাউণ্ড চেঞ্জ কৰিব বিচাৰে সেইটো ভিডিঅ' আপুনি চিলেক্ট কৰি ল'ব মই চুটি ভিডিঅ' এটা চিলেক্ট কৰি লৈছোঁ জাষ্ট দেখাবৰ কাৰণে ইয়াৰ পিছত আপুনি চাইজটো মিলাই ল'ব আপুনি কেনেকৈ কিমান ডাঙৰত আপুনি কৰিব বিচাৰে সেই অনুসাৰে আপুনি মিলাই ল'ব আৰু ইয়াৰ পিছত মই মিলাই লৈছোঁ চাইজটো ইয়াৰ পিছত আপুনি ৰাইট ছাইডৰ তলত চালে দেখিব যে ক্ৰমা কি বুলি লিখা এটা অপশ্যন আছে এই ক্ৰমা কিত ক্লিক কৰি ল'ব ইয়াৰ পিছত আপুনি এই যে গোলাকাৰ হেৰি এটা দেখিছে এইটো আপুনি ছাইডত গ্ৰীণ স্ক্ৰীণত ৰাখি দিব যোনটো লোকেশ্যনত ৰখাৰ পিছত আপোনাৰ বেষ্ট বুলি লাগিব তাতে ৰাখি দিব আৰু ইয়াৰ পিছত ইনটেনচিটি বুলি লিখা আছে এইটো আপুনি অলপ বঢ়াই দিব বেছি বঢ়াই দিলে আকৌ আপোনাৰ মানুহটোৱেই নাই হৈ যাব নাইকিয়া হৈ যাব বেছি বঢ়াই নিদিব মই ইমানতে ৰাখিছোঁ আৰু ইয়াৰ পিছত আছে ছফ্টনেছ ছফ্টনেছটো অকণমান বঢ়াই দিছোঁ আৰু ভিডিঅ'টো ছফ্ট হৈ যাব অলপ বঢ়াই দিছোঁ ইয়াৰ পিছত ৰাইট চিন হৈ গ'ল আপোনাৰ বেকগ্ৰাউণ্ড চেঞ্জ চাব পাৰে আপুনি দেখিলে হৈ গ'ল আমাৰ বেকগ্ৰাউণ্ড চেঞ্জ আৰু ইয়াৰ পিছত আপুনি লেফ্ট ছাইডত ক্লিক কৰি দিব বেক কৰি দিব ইয়াৰ পিছত এক্সপৰ্ট কৰি দিব হৈ গ'ল আমাৰ বিটা এপত বেকগ্ৰাউণ্ড চেঞ্জ আৰু অলপ টাইম লাগিব এইটো এক্সপৰ্ট হওঁতে
ভিডিওটো দীঘল হলেতো আৰু বেছি টাইম লাগিব মোৰ ভিডিও শ্বুটিৰ কাৰণে ইমান দীঘল তো বন্ধুসকল আমাৰ ভিডিওটো কেনে লাগিল জনাব দিছোঁ যদি ভাল লাগিল তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু এনেকুৱা ভিডিঅ'ক লৈ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ আৰু সৰ্বশেষত জয় হিন্দ জয় অসম